শুনক, আপোনালোকক কোনোবাই প্ৰলোভন দিছে। প্ৰলোভন কি বস্তু সেয়া জানো আমি ইমান দিনে গম পোৱা নাই। কোনকোনে মোৰ লগত এটা ডাঙৰ গেম খেলিলে, নিজৰ স্বাৰ্থৰ সিদ্ধিৰ বাবে তেওঁ মোক এনেকৈ ব্যৱহাৰ কৰিলে। উপমেনু, তুমি যে নিজৰ মামাৰ বিৰুদ্ধে এনেকুৱা কৰিছা, ইয়াৰ নিশ্চয় কিবা কাৰণ আছে। আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত।